ধ্ৰুবজিৎ পাঠকৰ কবিতা তুমি পাঠ ৰাজকুমাৰ। এই শুনা, সৌ পাহাৰখন চোৱা, দেখিছানে দেখিছানে বাৰু কেনেকৈ কোমলকৈ ওলাই আহিছে বেলিটো? তুমি জানানে সেই বেলিটো মই তোমাৰ কপালত দেখোঁ। মোৰ হৃদয়ৰ ৰক্তচাপত প্ৰবাহিত হৈ আছা তুমি, মাথো তুমি। মোৰ সকলো অনুভূতি চিন্তাধাৰা মাথো তুমি। এটা সুমধুৰ গীতৰ তালে তালে হৃদয়ত বাজি থাকা তুমি, মাথো তুমি, মাথো তুমি। জানা, তুমি মোৰ এখন সৰু ফুলনিৰ বাগিচাৰ এগৰাকী ধুনীয়া মালিনী। তোমাৰ সুবাসতে মগ্ন হৈ মোৰ চাৰিওফালৰ ফুলবোৰে ৰামধেনু হৈ ৰঙীন কৰি তোলে। আৰু তোমাৰ বাবেইতো মই সাঁচি ৰাখিছোঁ ইমান দিনে মোৰ বুকুৰ কেঁচা মৰমবোৰ। তুমি জানো নুবুজা সেই কথা? কোৱা। কলিজাৰ ৰক্ত প্ৰবাহত ফুলাই থৈছোঁ এপাহি ৰক্ত জবা ফুল। তাতে নাম লিখা আছে মাথো তোমাৰ। আচলতে কি জানা, মোৰ সকলো কেৱল তুমি আৰু তুমি। কাজল বুলোৱা তোমাৰ চকু জুৰিত দেখা পাওঁ মোৰ ভাল লগা। তুমি নুবুজা কিয় অ' মোৰ প্ৰেমৰ চৰাই? মোক সাজিব দিয়া তোমাৰ বুকুত এটি ঘৰ খেৰ কুটা কুটাই। কেতিয়াবা জানা, সপোনৰ দেশলৈ লৈ যাম তোমাক। জোনৰ দেশৰ তৰাবোৰৰ মাজত তুমি অভিমান কৰিবা আৰু মই তোমাক নিচুকাম মোৰ দুবাহুৰ মাজত আলিংগন কৰি মৰমেৰে। এখন বোৱতী নদীৰ দৰে প্ৰেমৰ ঢৌ তুলিম আমি। হাবু ডাবু খাই প্ৰেম সাগৰত তোলপাৰ লগাম তুমি আৰু মই। অ' মোৰ প্ৰেমৰ চৰাই, আচলতে কি জানা, মোৰ সকলো কেৱল তুমি আৰু তুমি। তুমি জানো নুবুজা সেই কথা? কোৱা।